কি খবর? ভালনে? আজি আপোনালোকক নহয় নর্থ ইন্ডিয়ান স্টাইলৰ এটা এখন থালি আমি আসলে যেতিয়া মই আর মোৰ বেষ্ট ফ্রেন্ডজনী তাই এটা লণ্ডনত থাকে তাই আমি যেতিয়া দিল্লীত ট্রেনিং কৰি আছিলো না হোটেল ম্যানেজমেন্ট কৰি থাকোতে তেতিয়া আমি মানে এনেকুৱা থালি খাইছিলো ঠাণ্ডাৰ দিনত। এখন থালি কি কি আছে জানিছা নাই? মেথি পৰাঠা, বুন্দি ৰাইতা, ভেন্দি দৈ দি বনোৱা। খাই নাখাই ক'ব নোৱাৰোঁ, ৰেচিপি লাগিলে ক'ব। ভেন্দি দৈ দি খুব ধুনীয়াকৈ বনায়, আমাৰ আগতে হোটেলত খুব ধুনীয়া বনাইছিলে। আৰু এইখিনি গোটেই পাচলি দি, বতৰৰ পাচলি দি পেলাই, কি কি ইয়াত আছে, ওলকবি, স্কোৱাছ, গাজৰ, তেনেকুৱা দি পেলাই দালি এখন বনায়। আৰু এইখিনিত হ'ল গাজৰ, জলকীয়া আৰু নেমু টেঙা। আৰু কি কৰে জানিছা নাই? অকণমান চাট মচলা দিলে আৰু এডোখৰ গুড় লয়, তাৰমানে মিঠাৰ লগতো খাবলৈ, আৰু লয় লাল চাহ। আজি আৰু খাই দেখুৱাওঁ আৰু ন। মই মানে এই ভেন্দি এইটো কি কয় দৈ দি ইমানেই ভাল হয় নহয়, কি ক'ব। ইয়াৰ লগ দেখিছে নে? মূলা খাবলৈ তাতে শিকা, ভুজিলৈকে নাই মোৰ। টেঙাকণ যে খাব আৰু। মেথি ৰুটি চবে বনাব জানে, ঘৰতে মেথি শাক থাকেই, কিনি আনিলেও হ'ব। যেনেকৈ নৰ্মেল আলু পৰঠা বনায় মেথিও তেনেকৈয়ে বনায়। বুন্দি ৰাইতা যে পৰঠাৰ লগত ইমান মজা হয় না। আগতে মূলাবোৰ কাটি দিয়া আৰু গাজৰবোৰ কাটি দিয়া, মূলা গাজৰ নেমু জলকীয়া চাট মচলা দি দিয়া, খাব আৰু পৰঠাৰ লগত। দৈ ভেন্দিটো যে ইমান ভাল হয় খাবলৈ নহয়। এতিয়া অসমত ভেন্দি ওলাব নাই বাৰু? নোলায় নেকি? এই স্কোৱাছবোৰ ডাঙৰ ডাঙৰকৈ ওলকবিবোৰ দি লৈ পেলাই ডাল তৰকা বনায়। আৰু মই কি ভাল পাওঁ দেখিনে? গুড় অকণ লৈ পেলাই পৰঠাখন খায়ো ভাল পাওঁ, মাজত তেনেকৈ এইটো পৰঠাখন ল'লে, গুড় অকণ কামুৰিলে, তাৰপিছত পৰঠা। আপোনালোকে এদিন খাই চাবচোন আৰু জনাব, দৈ ভেন্দি ৰেচিপি লাগিলে জনাব। ডিম বৰ এটা ডেলিকেচি, মজা হয় খাবলৈ। হয় ন, ৰ'দ আহিছে আৰু কি হৈছে ইয়াত বতৰ নহয়, মাইনাছত ইমানেই ঠাণ্ডা, কি ক'ব মানে, নাকে এনেকৈ পানী ওলাইয়ে থাকে আৰু। আৰু এতিয়া অকণমান ৰ'দটো ওলাইছে, বহি ৰৈ পেলাই আমি গোটৰ পৰা খাইছোঁ। বহুতে সোধে আপুনি অকলে খাইনে বাকীবোৰকো দিয়ে? চবেই খাওঁ, খালি ভিডিঅ'ত কোনেও ওলাব নোখোজে আৰু। আপোনালোকক জাষ্ট এটা আইডিয়া দিলোঁ যে এনেকৈও খায় নৰ্থৰ পিনে। এদিন খাবচোন আৰামছে, অসমীয়া খানাটো আমি সদায় খায়ে থাকোঁ বাৰু। এদিন এনেকৈ পৰঠা শনিবাৰ বা দেওবাৰ দিনাখন ৰ'দত বহি খাবলৈ কেনেকুৱা সোৱাদ হয় নহয়নে? ব্যাখ্যা পাতি পিনি খাওঁ আৰু ন, আমি ন খাওঁ আমি আৰু। আপোনালোকে ভালকৈ থাকক, চব ফূৰ্তিতে থাকক দেই।